মই আহিছো আজি আমাৰ গাঁৱৰে গাঁওবুঢ়া ঘৰলৈ। আজি বহুত দিনৰ পৰা আহিম আহিম কৰি আহিব সময় পোৱা নাই। আমাৰ গাঁওবুঢ়া দুটা বৰ্তমান চাকৰিৰ পৰা অৱসৰ ল'লে, সেয়েহে মই গাঁওবুঢ়া দুটাক খন্তেক মই লগ কৰিব আহিলোঁ। এয়া মই গাঁওবুঢ়া দুটা ঘৰত সোমালোহি। বৰ্তমান তেখেতৰ লগত সাক্ষাৎ দুটামান কথা ল'ম। এই সোমালো গাঁওবুঢ়া দুটা ঘৰত। গাঁওবুঢ়া দুটা আহিলোঁ আপোনাৰ ওচৰলৈ। প্ৰথমতে আপোনাক মই এখন গোলাম গামোচাৰে সম্বৰ্ধনা জনাইছোঁ। গাঁৱৰ গাঁওবুঢ়া যিহেতু কৃষ্ণ প্ৰভু মই আপোনাক কেইটামান কথা সুধিম। আপোনাৰ প্ৰথমতে নামটো জানিব বিচাৰিছোঁ, শ্ৰী পুহেশ্বৰ গায়ন। আপোনাৰ বয়স এতিয়া কিমান হৈছে? বয়স মানে এতিয়া মই ৰিটায়াৰ হোৱাৰ পৰা কৰাৰ পৰা ৰিটায়াৰ হোৱাটো কম ন, এতিয়া দুহেজাৰ বাইশত মই ৰিটায়াৰ হৈছোঁ। আপুনি কি চাকৰি কৰিছিলে? চাকৰি কেতিয়া কৰিছিলে? সত্তৰ চনৰ পৰা গাঁওবুঢ়া সদস্য হৈছিলে। আচ্ছা, মই চাকৰি বিষয় লৈ আপোনাক সুধিম। আপুনি ইমান বছৰ যে চাকৰি কৰিলে গাঁওবুঢ়া চাকৰি, আপোনাৰ চাকৰি কৰি আপোনাৰ চাকৰি জীৱনটো কেনেকুৱা লাগিছিলে? আৰু গাঁওবুঢ়া চাকৰিটো মানে কোনো হেৰি নাই, শান্তিয়ে নাই? কেতিয়াবা ইলেকশ্যন আহিলে কাগজ পত্ৰ কিবা কিবি মানুহ আপোনাৰ গাঁওখনৰ নাম কি ক'লে? পানীদৈয়া নগাঁও নগাঁৱতে খেৰমিয়া আৰু কছাৰীপথাৰ। নহয় নহয়, এই আপুনি বাস কৰা গাঁওখনৰ নাম কওক। পানীদৈয়া নগাঁও। পানীদৈয়া নগাঁও ন, ৰঙাগড়া। পানীদৈয়া নগাঁও ৰঙাগড়া। ঠিক আছে, মই আপোনাৰ আপোনাৰ এতিয়া বৰ্তমান চাকৰি কৰা চাকৰি কিমান বছৰ কৰিলে? দুহেজাৰ বাইশত ৰিটায়াৰ হৈছোঁ, নহয় জানো? ঠিক আছে বাৰু, হেৰি মই আৰু এটা আপোনাক সুধিম। এতিয়া ৰিটায়াৰ হ'লে আপুনি ৰিটায়াৰ হোৱাৰ দিনাখন আপোনাৰ মনটো কেনেকুৱা লাগিছিলে? ভালে লাগিছে সকলো, মই অকলে নহয় বহুত আমাৰ জ্যেষ্ঠ মহিলাৰ নাহৰপতা ছাৰ ফালৰ পৰা কেইবাজনো ৰিটায়াৰ হৈছে। আপুনি আগতে ৰিটায়াৰ নাছিলে, মহিলাহে ৰিটায়াৰ হোৱা, এতিয়া এইবাৰ চৰকাৰী আপোনাৰ লগৰ এতিয়া একেলগতে চাকৰি কৰা কিমানজন আপোনাৰ লগত আপুনি যিদিনা ৰিটায়াৰ হৈছে সেইদিনাৰ লগত ৰিটায়াৰ হৈছে একেলগতে? আপুনিতো এটা টাইমত গাঁৱৰ হেৰি আছিলে, এই মৃদঙৰ বায়েন হিচাপে আছিলে? মৃদংটো আপুনি সপোন হিচাপে বজাইছিলে? আপুনি মৃদঙৰ বিষয়ে মৃদং এনেই বজাবলৈ জানিছিলো, এতিয়া বৰ্তমান নবজাই পাহৰিলো। হয় হয়, কাৰণ বয়সো হৈছে, বয়সটো আপোনাৰ 90 বছৰ বেছি হ'ল নেকি? 90 বছৰতকৈ অলপ বেছি হৈছে নেকি? হয় হয়, মই এনেই অনুমানিত ধৰিছো আপোনাৰ। আৰু 2 বছৰ হ'লে মানে তেতিয়া মোৰ পুৰা 100 বছৰ হ'ব। হয় হয়, মাজতে আপোনাৰ ভৰি কিবা ভৰিটা আগতে বৰ দুখ পোৱা নহয়, অলপ দিনৰ পিছতে
ঠিকে আছে, আপুনি এতিয়াও ইমান বয়সতো ইমান ধুনীয়াকৈ হাঁহি ধেমালি ফূৰ্তিয়ে গাঁৱৰ সকলো মানুহৰ লগত আপুনি একত্ৰিত হৈ আছে, মই বহুত ভাল পাইছোঁ আপোনাক। কাৰণ আপোনাৰ নিচিনা ইমান বয়সৰ মানুহ মই পোৱা নাই, এই প্ৰথম বুলিয়েই ক'ব পাৰি। পিছে গাঁওবুঢ়াও চাকৰি কৰিলে 62 বছৰলৈকে, সেইফালৰ পৰা মই আপোনাক বহুত বহুত ধন্যবাদ দিছোঁ। আৰু আপোনাৰ এই ভৱিষ্যতত আৰু 100 আখৈ থাকক, জীয়াই থাকক, আমাকো ভাল লাগিব, আমি এইটো আশীৰ্বাদ দিছোঁ। কাৰণ বিশেষকৈ একো নহ'লেও মই জগত নামৰূপ মোৰ ইউটিউব চেনেলৰ ফালৰ পৰা মই কোটি কোটিবাৰ আপোনাক নমস্কাৰ জনাইছোঁ। সেই নমস্কাৰে মই আজি আৰু এটা সৰু প্ৰশ্ন এটা আছে, সেইটো মই সুধিম আপোনাক। আপুনিতো চাকৰি অৱসৰ ল'লে, লৈ এতিয়া আপুনি ঘৰতে বহি থাকে, লগত এতিয়া নতুন প্ৰজন্মৰ কাৰণে আপুনি কিবা চিন্তা কৰিছে নেকি? গাঁৱৰ গাঁৱৰ একো চিন্তা কৰা নাই, হয় নেকি? একো চিন্তা কৰা নাই, ৰাইজৰ লগতে আৰু কবৰ পটুৱাই মাতিলে যাম। হয় হয়, সেইটোৱে চিন্তা, সেইটোৱে চিন্তা, হয় হয়, ভাল কথা। এই সংসাৰৰ পৰা কেনেকৈ যাব সেইটোৱে মই নাজানো, সেইটো আপুনি কেনেকে জানিব, সেইটো ওপৰলা কথাহে। আমিতো একেবাৰে থকাটো আমি বিচাৰোঁ, কিন্তু যাৰ যি যেতিয়া লিখন আছে তেতিয়াহে হ'ব, যদি আপুনি কৈ থাকিলেও নহ'ব। আমাৰ জন্ম মৃত্যু বিবাহ সেইকেইটাতো কোনো ক'ব নোৱাৰে। মই বেছি দীঘলীয়া নকৰোঁ, কাৰণ আপোনালোক পাই মোৰ ভাল লাগিলে। ভৱিষ্যতত আকৌ আহিবলগীয়া হ'লে, লগ কৰিবলগীয়া হ'লে মই লগ কৰিম। আপোনালোকৰ গাঁওখন বহুত ভাল বুলিয়ে মই জানো, এতিয়া আজি আজিকালি আমাৰ গাঁও আপোনালোকৰ গাঁওখনৰ নামঘৰ কামো চলি আছে, এই আমাৰ নামঘৰ গাঁৱতে এতিয়া হাতোলাও দুজন তিনিজন হ'ল, পাঠেকীও ভালেকেইজন আছে, এই তেনেকৈ শুনা পাইছোঁ। যে হওক, নতুন প্ৰজন্ম ওলাই আহক, নামঘৰলৈ যাওক, সকলো ৰাইজৰ লগত থাকক, তাৰে আগতে সকলো ঘৰলৈ যাওক, মই তাকে কামনা কৰি মোৰ চেনেলটো মই ইয়াতে সামৰণি মাৰিছোঁ। নমস্কাৰ। ময়ো এই গাঁৱলৈ নাহিলোঁ, গোটেই গাঁৱৰ মানুহ পোৱাৰ কাৰণেও আহিলোঁ, গোটেই গাঁৱৰ